শিলংত উত্তর পূব পরিষদৰ বৈঠকত অংশগ্রহণ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ বৈঠকত অংশগ্রহণ কৰিছে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ লগতে উত্তর পূবৰ আটাইকেইখন ৰাজ্যৰ মুখ্যমন্ত্রী শিলংত অসম ৰাইফলছৰ অপাৰেশ্যন সেন্টাৰ মুকলি কৰিছে অমিত শাহে ইয়াৰ পিছতে তেজপুৰত উপস্থিত হ'ব কেন্দ্রীয় গৃহমন্ত্রীগৰাকী তেজপুৰত মহাভৈৰৱ মন্দিৰ দৰ্শন কৰাৰ লগতে তেজপুৰৰ SSBৰ প্ৰশিক্ষণ শিবিৰৰ এক অনুষ্ঠানত অংশ ল'ব গৃহমন্ত্রীগৰাকী ইয়াৰ পিছতে ঠেলামৰাত বাথৌ মহাসভাৰ অধিৱেশনতো তেখেতে অংশ ল'ব আনহাতে শনিবাৰে গুৱাহাটীৰ সৰু সজাইত অনুষ্ঠিত হ'বলগীয়া অসম আৰক্ষী দীক্ষান্ত সমাৰোহত অংশ ল'ব অমিত শ্বাহে ইয়াৰ পিছতে ব্ৰহ্মপুত্ৰৰ পাৰৰ উদ্যান মুকলি কৰিব তেওঁ